লোকেশন তো ভালো আছে। অসমৰ প্ৰত্নতাত্ত্বিক যিবোৰ ঠাই আছে তাৰ ভিতৰত গোৱালপাৰাস্থিত শ্ৰী শ্ৰী সূৰ্য পাহাৰ অন্য এখন অন্যতম প্ৰত্নতাত্ত্বিক ঠাই। আপোনালোকে মোৰ পিছফালে দেখিছে, মই যিমান দূৰ সম্ভৱ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চাওকচোন, প্ৰকাণ্ড প্ৰকাণ্ড শিল, এখন অৰণ্য, চাৰিওফালে গছ গছনি আৰু তাৰ মাজত এটা প্ৰত্নতাত্ত্বিক সমল সূৰ্য পাহাৰত। ইয়াত বহুতো ভাস্কৰ্য আছে, বহুতো প্ৰত্নতাত্ত্বিক সমল আছে, দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক যিমানখিনি সম্ভৱ হয়। Thank you.
ইয়াতে প্ৰভু যিখিনি প্ৰভুৰ মানে প্ৰভুসকল আছে সেইখিনি মই আজি তেওঁ মোক প্ৰশ্নটো কৰিছে আৰু মই সেইখিনি উত্তৰটো দি গৈছোঁ। ইয়াতে প্ৰভুসকলে কি কি আছে, এয়া হৈছে ওপৰত বিষ্ণুৰ বিশ্বৰূপ, তেওঁ বাৰখন বাহুৰে মূৰত হোৱাৰ ফলে কদমৰ ওপৰত থিয় হৈ আছে। তেওঁলোক তিনিজন একেলগে আছে, একে শাৰীতে আছে, প্ৰথমজন শিৱ, মাজত আপোনাৰ বিষ্ণু, আকৌ শিৱ মাজভাগত আপোনাৰ গণেশ আছে। তেওঁলোক পাঁচজন হৈছে হৰিহৰ। অকণমান আপুনি আগবাঢ়ি আহক, এইটো আপোনাৰ বিষ্ণুৰ পদকমল, পদকমল দ্বাৰা এইটো ওপৰত, এইফালে আপুনি চাওক পিছফালে অৰ্ধনাৰীশ্বৰ আছে, আৰু এজন লগত বৈষ্ণৱ আছে, এওঁলোক দুজন হৈছে ঈশ্বৰৰ দুৱাৰপাল জয় আৰু বিজয়। এইফালে অকণমান চাই দিব, ইয়াতে চাৰিওফালে শিৱলিংগ আছে, শিৱলিংগৰ মাজত বিষ্ণুৰ আকৌ চতুৰ্ভুজৰ মাজত তেওঁ পদকমল দ্বাৰা এইটো তাত আছে। আকৌ এইটো শিৱৰ পৰা, এইটো শিৱটো হৈছে পদুমৰ পৰা হোৱা। আকৌ এওঁ হৈছে কাৰ্তিক, এওঁ কাৰ্তিক, এওঁ গণেশ, তেওঁক দুৱাৰপাল বনাইছে। তাত আপোনাৰ পাৰ্বতী গা ধুইছিল, তাতে গণেশক দুৱাৰপাল কৰিছিলে, সেই সময়ত গণেশৰ মূৰটো কটা, এইটো ইয়াতে আছে। এইটো মা তুলসীৰ খচ, ঘোঁৰাত উঠি আহিছিলে, এইটো মা তুলসী অহা, তেওঁৰ ঘোঁৰাৰ খচটো ইয়াতে আছে। ইয়াৰ পৰা বিষ্ণুৰ লগত বিবাদ হৈছিল, বিষ্ণু চৰণত তুলসী পাত শংখ নুফুকালে কেতিয়াও বিষ্ণু পূজা সমাপ্ত নহয়, সদায় তুলসীৰ তলত বিষ্ণুৱে শালগ্ৰাম হিচাপে থাকে, কিয় শংখচুৰ মৰিব লগা হ'ল। এইফালে আপোনাৰ দুয়ো চাইডে পানীটো পৰি আছে, এইফালে আপোনাৰ বাওঁফালে পৰি আছে। আকৌ এইফালে আহক, এইফালে এইটো দেখিছে নহয়, এইটো এয়া হৈছে আপোনাৰ কৃষ্ণৰ হাতৰ শংখ, ওপৰতে আপোনাৰ চক্ৰ, এইটো গছৰ ছাইডত, এইটো আপোনাৰ গদা, গছৰ ৰাইট ছাইডে সেইটো ওপৰত এনেকৈ এটা পাহি ওলাই আছে, সেইটো দেখিছে ন, এইটো আপোনাৰ শিৱ পাৰ্বতীৰ গণেশৰ প্ৰথম জন্মৰ সেইটো প্ৰতীকটো তাত আছে। সেইটো গোৱালপাৰা জিলাৰ শ্ৰী শ্ৰী সূৰ্য মহাপীঠস্থানখনত 99,999 শিৱলিংগ আছে, সেইকাৰণে ভাৰতবৰ্ষৰ ভিতৰত আপুনি য'ত আহি থিয়ৰিছে এইখিনি দ্বিতীয় কাশীধাম বুলি কোৱা হয়। হিন্দু সনাতন ধৰ্মৰ পোনপ্ৰথমে বস্তুখিনি সেই দিনত তেওঁলোকে প্ৰথমে ইয়াতে আৰম্ভণি কৰিছিলে, আৰু সূৰ্য পাহাৰতে তিনিটা ভাগত বিভক্ত কৰা আমি দেখা পাইছোঁ। ইয়াৰ পৰা ইয়াৰ পৰা ওলাই এটা বাহিৰেদি ৰাস্তা গৈছে, সেই ৰাস্তাটো গ'লে বুদ্ধ স্তূপাসমূহ পাব। সূৰ্য পাহাৰৰ ভিতৰলৈকে আহোঁতে আপোনাৰ বাওঁফালেদি এটা ৰাস্তা গৈছে, দক্ষিণময় হয়, সেইফালেদি গ'লে আপুনি তাত জৈন ধৰ্মসমূহ পাব। তেতিয়াৰ দিনতে প্ৰভুসকলে নিজে মাটিৰ তলৰ পৰা আৱিৰ্ভাৱ হৈ আছে, সেইদিনৰ পৰা পূজা পাঠ চলি আছে, আৰু ভকত আই মাতৃভাৱে আজি ইয়াতে আহি যি মনৰ কামনা তেওঁলোকে আগবঢ়ায় প্ৰভু ভগৱন্তই সেইখিনি আই মাতৃভাৱে ভকতসকলক আগবঢ়াই দিবলৈ আমাৰ এটা দৃঢ় বিশ্বাস আছে। ইয়াৰ পৰা মই জনালোঁ আকৌ অসমবাসী ৰাইজক, ভকত আই মাতৃভাৱক জনালোঁ, যি শিলাময় মূৰ্তিবিলাক আমাৰ শ্ৰী শ্ৰী সূৰ্য মহাপীঠস্থানত আছে, আপোনালোকে এবাৰ আহি দৰ্শন কৰক, আপোনাৰ মনৰ কথাখিনি আপোনালোকে ব্যক্ত কৰক, আৰু আপোনালোকক নিশ্চয় প্ৰভু ভগৱন্তই আপোনাৰ মনৰ কামনাখিনি পূৰ্ণ ফল দিব বুলি আমাৰ এটা দৃঢ় বিশ্বাস আছে। এইখিনিয়ে কৈ মই নমস্কাৰ, অংকুৰ কৃষ্ণ। মই এতিয়া য'ত উপস্থিত আছোঁ এয়া হৈছে গোৱালপাৰা জিলাৰ শ্ৰী শ্ৰী সূৰ্য পাহাৰৰ একেবাৰে গভীৰতম কোণত উপস্থিত আছোঁ, আৰু এয়া কোৱা হয় যে এয়া দ্বিতীয় কাশী বুলি কোৱা হয়। ইয়াত যিখিনি আপোনালোকে দেখিছে, এই যে মূৰ্তিবোৰ দেখিছে, শিলত কটা মূৰ্তিবোৰ দেখিছে, মই এখেতৰ পৰা গম পোৱা মতে ইয়াৰ কোনো আদি তথ্য এতিয়ালৈকে পোৱা হোৱা নাই। কোন ৰজাৰ দিনত উদ্ধাৰ হৈছিল, কেতিয়া উদ্ধাৰ হৈছিল, এই সকলোবোৰ তথ্য লিখিত ৰূপত এতিয়ালৈকে ভালকৈ পোৱা হোৱা নাই। কিন্তু আচৰিত কথা হৈছে যে এই শিলত কটা মূৰ্তিবোৰ ইমান ধুনীয়াকৈ কাটি সজাই পৰাই ৰাখিছে, দেখিলে আচৰিত লাগে। যি সময়ত এই মূৰ্তিবোৰ, এই ভাস্কৰ্যসমূহ বনোৱা হৈছিল, যেনেকৈ নহওক বাৰু, হয়তো কোনোবা মানুহে বনাইছিল, কোনোবা ভাস্কৰ্য শিল্পীয়ে হয়তো বনাইছিল, আচৰিত হ'বলগীয়া কথা যে ইমান নিপুণভাৱে বনাইছিল, আৰু এতিয়া ইয়াত সুন্দৰভাৱে আজিও পূজা অৰ্চনা চলি আছে। তো আহিব, আপোনালোকেও আহিব, দেখিব, ইয়াৰ ভাস্কৰ্যসমূহ চাই আপোনালোকে উপভোগ কৰিব যে সেই সময়তে, আজিৰ পৰা হয়তো হাজাৰ বছৰ শ বছৰ আগত যেতিয়া এই মূৰ্তিবোৰ বনাইছিল, তেতিয়া অসমত কি ধৰণে ধৰ্ম সম্পৰ্কীয় এটা অনুভৱ আছিল আপোনালোকেও অনুভৱ কৰিব পাৰিব।
মোর পিছফালে যেটো শিল আছে এই শিলটো আপোনালোকে মন করিব। এখেত ইয়াৰ পুরোহিত হয়, এখেতে আমাক এটা আচৰিত বস্তু দেখুৱাব। এতিয়া এই শিলটো যে আপোনালোকে দেখিছে ইয়াত চাব, এতিয়ালৈকে তাত একো দৃষ্টিমান হোৱা নাই, এতিয়ালৈকে একো দৃষ্টিমান নাই, কিন্তু পুরোহিতগৰাকীয়ে তাত পানী পূজাৰী বুলি ক'ব, তেখেত পূজাৰী বুলি ক'ব কৈছে মোক, আৰু তেখেতে পূজাৰীজনে শিলটোত তেখেতে পানী ঢালিব, আৰু পানী ঢলাৰ পিছত কি প্ৰত্যক্ষ হয় আমি সেইটো লক্ষ্য কৰিম। এতিয়া চাওক, সুন্দৰভাৱে অলপ আগতে মই যিটো কথা কৈছিলোঁ যে শিলটোত কোনো ধৰণৰ বস্তু আমাৰ দৃষ্টিমান হোৱা নাছিল, কিন্তু পানীখিনি দিয়াৰ পিছত এতিয়া আপোনালোকে লক্ষ্য কৰিছে তাত এডাল ত্ৰিশূলৰ আকাৰ লৈছে। ত্ৰিশূল এডাল আমি দেখা পাইছোঁ, মহাদেৱৰ শিৱৰ ত্ৰিশূল এডাল আমি দেখা পাইছোঁ। প্ৰভু তাত কি আছে, আকৌ ছাইডত কি আছে, শংখ আছে। আচ্ছা, আচৰিত এটা শিলত পানী ঢালি দিয়াৰ পিছত এডাল ত্ৰিশূল দৃশ্যমান হৈছে, আকৌ তেওঁ অলপ পিছতে নহ হৈ যায় তাৰ পৰা। ইফালে কি আছে? পুখুরী আছে, ইফালে ই আছে।